Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত মালাই পনীৰ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই ৰেচিপিটোত মই দৈ আৰু ক্ৰীম ব্যৱহাৰ নকৰাকে বনাইছোঁ। সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মালাই পনীৰ বনাবৰ কাৰণে ফাৰ্ষ্টতে মই 2 গ্লাছ পানী কেৰাহীটোত গৰম হ'বলৈ দিছোঁ। পানীখিনি যেতিয়া অলপমান গৰম হ'ব তেতিয়া মই এতে 3টা পিয়াজ এনেদৰে কাটি লৈছোঁ, হিখিনি দি দিম। লগতে 3টা মান জলকীয়াও দি দিম। এটো অপচনেল হয়, নিদিলেও কথা নাই। আৰু লগতে 10টা মান কাজু দি দিম। গুটেখিনি এতিয়া অলপমান বইল হ'বলৈ গেছত থৈ দিম। এতিয়া ইখিনি অলপমান সিজি গ'ল, মই ঠাণ্ডা হ'বলৈ থৈ দিম। ঠাণ্ডা হোৱালৈকে মই পনীৰখিনি ভাজি ল'ম। এটো অপচনেল হয়, নাভাজিলেও কোনো কথা নাই। এতিয়া ইখিনি ঠাণ্ডা হৈ গ'ল, মই ইখিনি ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। পানীৰ লগতে গ্ৰাইণ্ড কৰিব। গ্ৰাইণ্ড কৰা হোৱাৰ পিছত এটা কেৰাহীত অলপমান তেল গৰম হ'বলৈ দিছোঁ। এতিয়া গেছটো লো টু মিডিয়াম ফ্লেমত ৰাখিব। যেতিয়া তেলখিনি গৰম হ'ব, আমি গ্ৰেভিখিনি ইয়াতে দি দিম। আৰু গ্ৰেভিখিনি ঢাকন দি 30 মিনিটমান সিজিবলৈ গেছত থৈ দিম। 30 মিনিটৰ পিছত আমি ইয়াতে বাকি মছলাখিনি দি দিম। ইয়াতে মই হাফ চামুচ জিৰা দিছোঁ, 1 চামুচ ধনিয়া দিছোঁ আৰু নিমখ খোৱাত অনুসৰি দিছোঁ। গুটেখিনি ভালদৰে মিক্স কৰি আৰু অলপমান সিজিবৰ কাৰণে গেছত থৈ দিম। যেতিয়া গ্ৰেভিখিনি অলপমান খুহি যাব তেতিয়া মই ইয়াতে হাফ কাপ গাখীৰ দিম আৰু গুটেখিনি ভালদৰে মিক্স কৰি ল'ম। অলপমান উতল অহাৰ পিছত মই ইয়াতে হাফ কাপ পানী দিম আৰু গুটেখিনি আৰু অলপমান উতল আহিবৰ কাৰণে গেছত থৈ দিম। গ্ৰেভিখিনি যেতিয়া উতল আহি যাব তেতিয়া ইয়াতে পনীৰখিনি দি দিম আৰু একবাৰ ভালদৰে লৰাই দিম আৰু অলপমান গেছত খুহিবৰ কাৰণে থৈ দিম। আমাৰ মালাই পনীৰ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম আৰু আপোনালোকক সাৰ্ভ কৰি দেখাম। সো গাইস, আজিলে ইমানে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিৱান।